নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমি ক্লাছ টেনৰ জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে এই পাঠটোৰ বিষয়ে আলোচনা কৰি আছিলোঁ ইয়াৰ আগৰ আমি এই দুটা ভিডিঅ' কৰিলোঁ উদ্ভিদৰ সপুস্প উদ্ভিদৰ দেহত কেনেধৰণে প্ৰজনন প্ৰক্ৰিয়া সংঘটিত হয় তাৰপিছত বাকী অযৌন প্ৰজনন প্ৰক্ৰিয়া সম্পন্ন কৰা যিবিলাক জীৱ আছে সেই জীৱসমূহৰ দেহত কেনেদৰে সংঘটিত হয় এই বিষয়ে আমি আলোচনা কৰিলোঁ যদি আপোনালোকে চোৱা নাই মই লিংকটো দি দিছোঁ ডেছক্ৰিপশ্যনত তাত গৈ আপোনালোকে চাই ল'ব পাৰিব আৰু আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম মানুহৰ দেহত কেনেধৰণে প্ৰজনন প্ৰক্ৰিয়া সংঘটিত হয় এই বিষয়ে আমি আলোচনা কৰিম শিশু অৱস্থাৰ পৰা বয়স বৃদ্ধি হৈ অহাৰ লগে লগে মানুহৰ দেহত কিছুমান শাৰীৰিক পৰিৱৰ্তন দেখিবলৈ পোৱা যায় যেনে শিশু অৱস্থাত আমাৰ গাখীৰ খোৱা দাঁত গজে কিন্তু ডাঙৰ হোৱাৰ লগে লগে এই দাঁতবোৰ সৰি পেলাই তাৰ ঠাইত স্থায়ী দাঁত ওলোৱা আমি দেখিবলৈ পাওঁ তাৰপিছত আৰু অন্যান্য বহুবিলাক পৰিৱৰ্তন হয় ইয়াৰে কিছুমান আমাৰ বৃদ্ধিৰ বৃদ্ধিৰ লগে লগে পৰিৱৰ্তন হয় আৰু আৰু পিছৰ কিছুমান চাৰিত্ৰিক কিছুমান পৰিৱৰ্তন দেখিবলৈ যোৱা পোৱা যায় কৈশোৰ কালত ল'ৰা আৰু ছোৱালীৰ দুয়োটাৰ ক্ষেত্ৰত কিছু কিছুমান একেধৰণৰ পৰিৱৰ্তন দেখিবলৈ যোৱা দেখিবলৈ পোৱা যায় তাৰে ভিতৰত হ'ল কাষলতি তাৰপিছত কৰঙণ আৰু যৌনাংগৰ কাষত চুলি গজা তাৰপিছত হাত ভৰিৰ নোম হোৱা মুখমণ্ডল মুখমণ্ডলৰ পাতল চুলি গজা তাৰপিছত মুখৰ ছালখন তেলেতীয়া হোৱা আৰু ইয়াৰ ফলত হালমইনা হোৱা এই এনেকুৱা ধৰণৰ কিছুমান পৰিৱৰ্তন শাৰীৰিক পৰিৱৰ্তন দেখিবলৈ পোৱা যায় আৰু এই পৰিৱৰ্তনসমূহ ল'ৰা আৰু ছোৱালী দুয়োটাৰ ক্ষেত্ৰতে দেখিবলৈ পোৱা যায় আৰু ইয়াৰ উপৰিও অন্য কিছুমান আৰু কিছুমান পৰিৱৰ্তন দেখা যায় যোনটো পৰিৱৰ্তন ধৰ ল'ৰাৰ দেহত বেলেগ ধৰণৰ পৰিৱৰ্তন দেখিবলৈ পোৱা যায় আৰু ছোৱালীৰ দেহত কিছুমান বেলেগ ধৰণৰ পৰিৱৰ্তন দেখিবলৈ পোৱা যায় তো ছোৱালীবিলাকৰ ক্ষেত্ৰত ষ্টন যুগলৰ আকাৰ বাঢ়িবলৈ ধৰে তাৰপিছত ষ্টনাগ্ৰাসৰ ছালখন ক'লা হৈ পৰা তাৰপিছত ছোৱালীৰ ঋতুচক্ৰ আৰম্ভ হয় আৰু এইবিলাক পৰিৱৰ্তন ছোৱালীৰ দেহত দেখিবলৈ পোৱা যায় আৰু ল'ৰাৰ ক্ষেত্ৰত মুখমণ্ডলত দাঢ়ি গজা তাৰপিছত মাত মাত গলগলীয়া হোৱাৰ লগতে ভাঙি যোৱা মানে মাতটো প্ৰথম সৰু অৱস্থাত যিটো মাত থাকে সেই মাতটো ভাঙি পেলাই বেলেগ এটা মাত মাত হয় তাৰপিছত ইয়াৰ উপৰিও লিংগৰ আকাৰ ডাঙৰ হোৱা এনেকুৱা ধৰণৰ কিছুমান পৰিৱৰ্তন দেখিবলৈ পোৱা যায় তাৰপিছত এই যিবিলাক আমাৰ পৰিৱৰ্তন হয় এই পৰিৱৰ্তনবিলাক হঠাৎ নহয় এই পৰিৱৰ্তনবিলাক লাহে লাহে হয় ইয়াৰ হয়তো মাহৰ বা বছৰ মূৰত হয় বা সময় লাগে ইমানখিনি তাৰপিছত আৰু এই যোনবিলাক এনেধৰণৰ পৰিৱৰ্তন হয় এই পৰ পৰিৱৰ্তনবিলাকৰ নিৰ্দিষ্ট কোনো বয়স নাথাকে বোলে এইটো বয়সৰ ভিতৰতে বোলে ধৰক দহ বছৰ বা পোন্ধৰ বছৰ বয়সৰ ভিতৰতে যে এই পৰিৱৰ্তনবিলাক হ'ব তেনেকুৱা ধৰণৰ কোনো নিৰ্দিষ্ট সময় নাথাকে কিছুমান ব্যক্তিৰ ক্ষেত্ৰত এই পৰিৱৰ্তনবিলাক খৰতকীয়া হ'ব পাৰে সোনকালে হ'ব পাৰে আৰু কিছুমানৰ ক্ষেত্ৰত এই পৰিৱৰ্তনবিলাক কিছু লেহেমীয়া হ'ব পাৰে বা দেৰি লাগিব পাৰে মানে ব্যক্তি অনুসৰি এই পৰিৱৰ্তনবিলাক তেওঁলোকৰ শৰীৰত পৰিৱৰ্তনবিলাক পৰিৱৰ্তনবিলাক হয় কিন্তু ব্যক্তি অনুসৰি এই পৰিৱৰ্তনবিলাক সময় বেলেগ বেলেগ হয় কিছুমানৰ ক্ষেত্ৰত খৰতকীয়া আৰু কিছুমানৰ ক্ষেত্ৰত লাহেকৈ হয় মানে সকলোৰে সকলোৰে কাৰণে পৰিৱৰ্তন একে নহয় আমি যদি লক্ষ্য কৰোঁ তেতিয়াহ'লে নাকৰ আকৃতি আঙুলিৰ গঠন তাৰপিছত চুলিৰ গঠন স্তন লিংগৰ আকাৰ আকৃতি এনেকুৱা ধৰণৰ পৰিৱৰ্তনবিলাক প্ৰত্যেকৰ ক্ষেত্ৰত বেলেগ বেলেগ হোৱা যায় হোৱা দেখা যায় আমি যেতিয়া উদ্ভিদৰ যৌন প্ৰজনন প্ৰক্ৰিয়াৰ বিষয়ে পঢ়িছিলোঁ তাত আমি পাইছিলোঁ যে উদ্ভিদৰ প্ৰজননৰ কাৰণে দুটা বেলেগ বেলেগ বা প্ৰজনন প্ৰক্ৰিয়াৰ কাৰণে বেলেগ বেলেগ কোষৰ বা কলাৰ প্ৰয়োজন হয় ঠিক তেনেধৰণে মানুহৰ ক্ষেত্ৰতো এই প্ৰজনন প্ৰক্ৰিয়াটো সংঘটিত কাৰ হ'বৰ কাৰণে কিছুমান যুঁজ জলনকোষৰ সৃষ্টি হয় কিছুমান জলন কোষৰ সৃষ্টি হয় তাৰপিছত দেহৰ সাধাৰণ যি বৃদ্ধি এই বৃদ্ধি প্ৰক্ৰিয়াটো লাহে লাহে কমি কমি আহে আৰু এই বৃদ্ধি প্ৰক্ৰিয়াটো লাহে লাহে কমিবলৈ এটা সময়ত মানে বৃদ্ধি হ'বলৈ আৰম্ভ কৰে আৰু বৃদ্ধি প্ৰক্ৰিয়াটো লাহে লাহে কমিবলৈ আৰম্ভ কৰে আৰু তেতিয়া প্ৰজনন কলাসমূহৰ পূৰ্ণতা লাভ কৰে আৰু এই সময়ছোৱাকৈ এই সময়ছোৱাক আমি যৌৱনকাল বা কন্যাকাল বুলি কওঁ ইয়াৰ পিছত আমি পোং জনতন্ত্ৰ জননতন্ত্ৰৰ বিষয়ে অকণমান চাই লওঁ মানুহৰ পোংজননতন্ত্ৰ একাধিক অংগৰ দ্বাৰা গঠিত আৰু জনন কোষ সৃষ্টি কৰা অংগ আৰু জনন কোষবিলাকে নিশেচন ক্ষেত্ৰলৈ স্থানান্তৰ কৰিব পৰা অংগসমূহক লৈ পুংতন্ত্ৰটো গঠিত হয় আমি যদি চিত্ৰটো চাওঁ ইয়াত আমাৰ যোনটো পুং জ্বলনতন্ত্ৰ আছে এই পোং জলনতন্ত্ৰটো কেইবাটাও অংগ লগ হৈ পেলাই গঠিত হয় তো ইয়াৰে ভিতৰত শুক্ৰাশয়ত পোং জলন কোষ বা শুক্ৰাণুৰ উৎপন্ন হয় আৰু এই শুক্ৰাশয়টো আমাৰ শৰীৰৰ বাহিৰৰ ফালে থাকে শুক্ৰাথলী আমি যদি চিত্ৰটো চাওঁ গম পাম যে শৰীৰৰ বাহিৰৰ ফালে থাকে কাৰণ শুক্ৰাণু গঠন হ'বৰ কাৰণে দেহৰ সাধাৰণ উষ্ণতাতকৈ কম উষ্ণতাৰ প্ৰয়োজন আৰু সেইকাৰণে এই শুক্ৰাশয় শৰীৰৰ বাহিৰত অৱস্থান হয় বা শৰীৰৰ বাহিৰত থাকে তাৰপিছত আমি আগৰ ইয়াৰ আগৰ যিটো লেচন কৰি আহিছিলোঁ নিয়ন্ত্ৰণ আৰু সমন্বয়ত আমি তাত হৰমনৰ কথা পাইছিলোঁ টেষ্টেৰণ হৰমনৰ কথা পাইছিলোঁ টেষ্টেৰণ হৰমনে কি কৰে এই শুক্ৰাণু উৎপন্ন হোৱাত বা এই শুক্ৰাণো উৎপন্ন হোৱাত ই সহায় কৰে আৰু ইয়াৰ উপৰিও তেষ্টচেৰণে ল'ৰাৰ ক্ষেত্ৰত যৌৱন কালত বিভিন্ন পৰিৱৰ্তন আনে আৰু এই তেষ্টৰণ হৰমনৰ কাৰণে আমাৰ ল'ৰাৰ দেহত যিমানবিলাক পৰিৱৰ্তন হয় এই পৰিৱৰ্তনবিলাক এই তেষ্টচেৰণ হৰ্মনৰ কাৰণেই হয় তাৰপিছত শুক্ৰা শুক্ৰাশয়ত উৎপন্ন হোৱা শুক্ৰাণো শুক্ৰবাহী নলী নলীয়েদি কঢ়িয়াই নিয়ে শুক্ৰবাহী নলীডাল মোটাশয়ৰ পৰা অহা মূত্ৰ নলীৰ লগত লগ লাগি লগ লাগি আছে তাৰপিছত শুক্ৰ শুক্ৰবাহী নলীৰ ৰাস্তাত পষ্টেষ্টৰ গ্ৰন্থি বা পষ্টেষ্টৰ গ্ৰন্থি আৰু শুক্ৰাধাৰৰ পৰা নিঃসৰিত হোৱা ক্ষাৰকীয় ৰসত লগ লাগি শুক্ৰাণুৰ গতিপথত সহায় কৰে আৰু ইহঁতক পুষ্টি যোগান ধৰে মানে যি শুক্ৰাণু উৎপন্ন হয় এই শুক্ৰাণুবিলাকৰ লগত কি হয় এবিধ ক্ষাৰকীয় ৰসৰ লগ লাগি পেলাই লগ লগ লাগে আৰু এই ক্ষাৰকীয় ৰসবিধে শুক্ৰাণুৰ গতিপথত সহায় কৰে আৰু ইহঁতক পুষ্টি যোগান ধৰে তাৰপিছত হ'ল শুক্ৰাণুসমূহ এবিধ ক্ষুদ্ৰ আকাৰ আৰু প্ৰধানকৈ বংশগতি গুণ বিশিষ্ট পদাৰ্থৰে গঠিত আৰু এই শুক্ৰাণুসমূহে হৈছে শুক্ৰাণুসমূহ হৈছে আটাইতকৈ মানে ক্ষুদ্ৰ আকাৰৰ হয় আৰু ইয়াত যিমানবিলাক বংশ বংশগতীৰ চৰিত্ৰ আছে বংশগতীৰ বৈশিষ্ট্য আছে এই গোটেই গুণবিলাক ইয়াত সোমাই থাকে তাৰপিছত ইয়াৰ এডাল দীঘল নেজ থাকে যাৰ বাবে স্ত্ৰী জনন কোষৰ অভিমুখে গতি কৰিব পাৰে আৰু শুক্ৰাণুত বহুতো বংশগতিৰ গুণ নিহিত হৈ থাকে এইটো আছিলে পুং জনতন্ত্ৰৰ বিষয় তাৰপিছত আহিলে স্ত্ৰী জনকন্ত্ৰৰ বিষয় আৰু এই স্ত্ৰী জনতন্ত্ৰৰ পৰা টু থাউজেণ্ড চেভেণ্টিনত নেকি ছেভেণ্টিনত সম্ভৱ মেট্ৰিক পৰীক্ষাত ইয়াৰ চিত্ৰটো আঁকিবলৈ আহিছিলে চিত্ৰটো ইম্পৰ্টেণ্ট হয় এইটো এবাৰ পৰীক্ষাত আহি গৈছে তাৰপিছত আমি এতিয়া স্ত্ৰী জননতন্ত্ৰৰ বিষয়ে চাই লওঁ স্ত্ৰী জনন কোষ বা ডিম্বকোষ ডিম্বাশয়ত উৎপন্ন হয় মানে স্ত্ৰী জনন কোষটো আমাৰ ডিম্বাশয়ত উৎপন্ন হয় আৰু ইয়াৰ উপৰিও ডিম্বাশয়ৰ পৰা কিছুমান হৰমন নিসৰণ হয় জন্মৰ সময়ত এগৰাকী ছোৱালীৰ ডিম্বাশয়ত অসংখ্য অপৰিপক্ক ডিম্বকোষ থাকে তাৰপিছত কন্যাকাল আৰম্ভ হোৱাৰ লগে লগে কিছুমান ডিম কোষে পূৰ্ণতা লাভ কৰে তাৰপিছত ডিম্ব ডিম্বাশয়যোৰ যিকোনো এটা ডিম্বাশয়ত প্ৰতিমাহে এটাকৈ ডিম্বকোষ পূৰ্ণতা প্ৰাপ্ত হয় মানে জন্মৰ সময়ৰ পৰা এই ডিম্বাশয়ত ডিম্বকোষবিলাক অসংখ্য ডিম্বকোষ থাকে অপৰিপক্ক মানে পূৰ্ণ নোহোৱা আৰু যেতিয়া কন্যাকাল আৰম্ভ হয় তাৰ পিছৰ পৰা প্ৰতি মাহৰ অন্তৰে অন্তৰে এটাকৈ ডিম্বকোষ ডিম্বাশয়ত মানে পূৰ্ণতা পায় আৰু পূৰ্ণতাপ্ৰাপ্ত ডিম্বকোষ ডিম্বনীয়েদি আহি পেলাই গৰ্বাশয়ত থিতাপি লয় আমি যদি চিত্ৰটো চালে তেতিয়া ভালদৰে বুজি পাম তাৰপিছত দুই দুয়োডাল ডিম্বনলী একেলগ হৈ এটা ডাঠ পেশী বহল মুনা সদৃশ অংগৰ সৃষ্টি হয় ইয়াক জৰায়ু বুলি কোৱা হয় আৰু জৰায়ুৰ দুটা অংশ থাকে এটা জৰায়ুৰ দেহ আৰু জৰায়ুৰ গ্ৰীভা তাৰপিছত সংগমৰ সময়ত শুক্ৰ শুক্ৰকোপ জোনীৰ পথেদি সোমাই আহে আৰু ইয়াৰ পিছত শুক্ৰকোষ উৰ্ধমুখী গতিৰে ডিম্বমাহী ডিম্ববাহী নলীত থিতাপি লয় ইয়াত ডিম্বকোষ আৰু শুক্ৰ কোষৰ মিলন ঘটে ইয়াৰ ফলত ডিম্বকোষ নিষেচিত হৈ যোজন কোষৰ সৃষ্টি হয় ইয়াক জাগত বুলি কোৱা হয় তাৰপিছত ইয়াৰ পিছত যোজন কোষ ডিম্ব ডিম্বথলীৰ পৰা জৰায়ু থিতাপি লয় আৰু ইয়াত ভেদন আৰু বৰ্ধন আৰম্ভ হয় তাৰপিছত কি হয় এই যোজন কোষটো আৰু তাতে ইয়াৰ বাঢ়িবলৈ আৰম্ভ কৰে আৰু এই কাৰণে কি হয় প্ৰতি মাহে স্ত্ৰীৰ গৰ্ভকেশৰটো একোটাকৈ ভ্ৰণৰ বৃদ্ধি আৰু বৰ্ধন হ'ব পৰাকৈ প্ৰস্তুতি কৰে আৰু প্ৰত্যেক মাহে এই গৈ যাতে এটা ভ্ৰণৰ বিধি আৰু বিকাশ কৰিব পাৰে তাৰ কাৰণে সিহঁতি আগতীয়াকৈ প্ৰস্তুতি প্ৰস্তুত হৈ থাকে আৰু ইয়াৰ বাবে জৰায়ু আৱৰণ ডাঠ হৈ ডাঠ হয় আৰু ৰক্তকেশিকাৰে গঠিত ৰক্তজালৰ গঠন কৰে তাৰপিছত গৰ্ভাৱস্থাত ভ্ৰোণটো গৰ্ভাশয় আচাদৰ লগত এবিধ বিশেষ কলাৰ দ্বাৰা বান্ধ খাই থাকে আৰু ইয়াক আমি অমৰা বা প্লেচেণ্টা বুলি কওঁ এই প্লেচেণ্টাটো আহে প্লেচেণ্টা কি এইটো পৰীক্ষাত প্ৰশ্ন আহিছে ইম্পৰ্টেণ্ট হয় প্লেচেণ্টা কি মানে গৰ্ভাৱস্থাত ভ্ৰণটো আমাৰ যিটো ভ্ৰণ উৎপন্ন হ'ল এই ভ্ৰণটো গৰ্ভাশয় আচাৰ দাসখনৰ লগত এবিধ বিশেষ কলাৰ দ্বাৰা বান্ধ খাই থাকে আৰু ইয়াক প্লেচেণ্টা বুলি কোৱা হয় আৰু এই প্লেচেণ্টাৰ দ্বাৰাই মাটিদেহৰ মাটিদেহৰ তেজৰ যোগেদি ভ্ৰোণটোৱে পুষ্টি লাভ কৰে আৰু এই প্লেচেণ্টাৰ সহায়ত যিটো ভ্ৰোণ উৎপন্ন হ'ল সেই ভ্ৰোণটোৱে কি কৰে যিখিনি পুষ্টি লাগে মাটিদেহৰ পৰা তেজৰ সহায়ত এই পুষ্টিবিলাক লাভ কৰে তাৰপিছত গৰ্ভশয় আচাৰখনৰ ফালে ৰক্তজালিকা থাকে কাৰণে মাতৃদেহৰ পৰা গ্লুক'জ আৰু অক্সিজেন ভ্ৰোণটোলৈ সৰবৰাহ হৈ থাকে ভ্ৰোণটোৱে সৃষ্টি কৰা ৰেচন পদাৰ্থবোৰ প্লেচেণ্টাৰ মাধ্যম মাধ্যমেৰে মাতৃদেহত এৰি দিয়ে আৰু এই প্লেচেণ্টাৰ সহায়তে ভ্ৰোণটোৱে যি ৰেচন দ্ৰব্য উৎপন্ন কৰে সেইবিলাকো মাটি দেহলৈ এৰি দিয়ে বা মাটি দেহৰ পৰা তাক যিখিনি প্ৰয়োজনীয় বস্তু লাগে এই প্লেচেণ্টাৰ সহায়তে ই লাভ কৰে আৰু এনেকৈ মাটি দেহত ভ্ৰণ ভ্ৰোণটো সম্পূৰ্ণ হ'বলৈ ন মাহ সময় আৱশ্যক হয় আৰু ইয়াৰ ফলত ন মাহৰ অন্তত শিশুৰ জন্ম হয় এইটো আছিলে আমাৰ মানুহৰ দেহত প্ৰজনন প্ৰক্ৰিয়া পুংজনতন্ত্ৰই কেনেধৰণে কাৰ্য কৰে আৰু স্ত্ৰী জনতন্ত্ৰই কেনেধৰণে কাৰ্য কৰে ইয়াৰ বিষয়ে আলোচনা কৰিলোঁ ইয়াৰ পিছৰ পাৰ্থ আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ